প্রথম পরম্পরা আমার প্রথমতে আমার রহি হক দেউ রক বলে কয় দামক পুরোপুরুষ আমি পূজা করা এটা পূজা হয় নমস্কার বন্ধুসকল মই বর্তমান আছো মাঘেরিতা মাঘেরিতা মই কত আছো মাঘেরিতা আছো আজি মই সাও সেং রুং প্রাঙ্গণ যত আজি মেডাম মাতি উদযাপন করা হয়েছে আর এখানে মই লগ পালো আমার বউ আজি কি কি আয়োজন করা হয়েছে আর কি কি এটা অনুষ্ঠিত করা হবো আছে আমার লগত অশোকায় অশোকায় মেডাম মাফি ফুল অর্থটো কি আছিলে মেয়ে মানে হৈ গল তর্পণ হয় দাম মানে হৈ গল মিতক হয় আর ফি মানে হৈ গল মানে দেব দেবতা দেব দেবতা তার মানে আহোম সকলে নিজৰ পূর্বপুরুষক পূজা করে হয় গল উপরে পুরুষর পূজা উপরে পুরুষ পূজা মানে আমার আজু ককা হত বা তাতকে আগর তাতকে আগর তাতকে আগর রজা দিনিয়া হয় তাকে কয় মে দা মে ফি আৰু অশোকায় এইফালে আমি ইয়াত দেখিব পাইছো আৰু আজি প্ৰায় দহখনমান হাল আছে এনেই এই হালখনৰ মানে পূজাটো মেইন ইয়াতে কৰে মেইন পূজাটো ইয়াত কৰে ইয়াতে এটা কথা আছে এই হালবিলাক যে তোমাৰ পাতিছে তুমি ইয়াত দেখিছা ইয়াৰ হাল কিন্তু দহখন ৰাখিছে মই যিমান দূৰ জানো আহোমসকলে এই হালবিলাক এনে হিচাপ মতে মানে আঠখন পতা হয় আঠখন মানে এইট অৰিজিনেলি বোলে আঠখন হাল দি পেলাই সেই পূজা পাঠ কৰে কিন্তু কিছুমান জেগাত অনুযায়ী মানে কিছুমান ঠাই ঠাই ভাৱে নিজৰ সুবিধা অনুযায়ী আৰু কিছুমানে দহখন জেগা কিছুমানে দহখনো দিয়ে কিছুমানে বোলে নখনো দিয়ে কিন্তু আমাৰ ইয়াত যিহেতু আজি ইয়াত কিন্তু দহখন দিয়া হৈছে দহখন দিয়া হৈছে ইয়াতে কিন্তু আৰু এটা কথা হয় এখনটো কোনোবাই ব্যক্তিগত ঘৰটো পাতিব পাৰে হয় ঘৰত কিন্তু পাতিলে আঠখন বা দহখন দি দিয়ে ঘৰত যদি পাতে নহয় তোমাৰ এখন পাঁচখন দিয়ে সৰুকৈ পাতো তেতিয়া তেওঁ তিনিখন দি পূজা কৰে আৰু সেয়াও ক'ত পাতে তুমি জানাইছা নাই পাকঘৰত মুধৰ খুঁটাটো আছে সেই খুঁটাটোত মানে সেই পাঁচখন বা সেই তিনিখন মানে তাৰ শৰাই দি পেলাই পূজা পাঠ কৰা হয় সেই এটা নিয়মৰ কথা যদি ঘৰত কৰে তেতিয়াহ'লে পাঁচখনো কৰে বা সুবিধা অনুযায়ী তিনিখনো কৰে আৰু সেই নিয়মটো কৰে পাকঘৰত পাকঘৰত আৰু পাকঘৰ মুধচ খুঁটাটো মুধচ খুঁটাটোত সেইটো কিন্তু দক্ষিণ চাইডৰ দক্ষিণ চাইডৰ হ'ব লাগিব যথেষ্টখিনি নিয়ম নীতি আছে আপোনালোকে দেখিছে আমি যিমানখিনি পাৰোঁ ক'লো আৰু আৰু এইফালে চাওক চাউলুং চুকাফাৰ মৈদাম আৰু এই মৈদামৰ চাউলুং চুকাফাকো আজি সেৱা জনাইছে ৰাইজে এগছি চাকি জ্বলাই তেখেতকো আৰু এইফালে ইয়াত দেখিছোঁ আপোনালোকে দেখিবলৈ পাইছে যে আহোম ৰাজত্বকালত কিমান ৰজাসকলে কিম চনৰ পৰা কোন চনলৈকে কোনজন ৰজাই ৰাজত্ব কৰিছিল সেয়া সকলোখিনি ইয়াত লিখি থোৱা আছে যদি আপোনালোকে আহে মাৰ্ঘেৰিতাৰ ইয়াত আপোনালোকে এই গোটেইখিনি ইয়াত আপোনালোকে পঢ়িবলৈ পাব খুব ধুনীয়াকৈ লিখি থোৱা আছে এয়া চব কিমান চনৰ পৰা কোনে কেনেকৈ কেতিয়া ৰাজত্ব কৰিছিল সকলোবোৰ লিখা আছে আৰু এইটো দেখিছে এইটো কয় চেং ৰুং যৰ যাৰ ভিতৰত আপোনালোকৰ 101 গছি চাকি জ্বলোৱা হৈছে উপৰি পুৰুষক মানে সেৱা জনোৱা হৈছে 101 গছি চাকি জ্বলায় আৰু ইয়াকে ৰুং এয়া হ'ল চেং ৰুং পূজাৰ কাৰণে দান কৰিছে ন
আৰু এতিয়া ইফালে গৈ আছো ইপিনে ইফালে পুৰা খানাটো বনি আছে গাহৰি হাঁহ সব ৰেডি হৈ আছে এতিয়া সেইপিনে যাওঁ আৰু এইপিনে যাওঁতে আমি এখন লগ পালোঁ আমাৰ বাইদেউ ৰুণু নেও এখেতৰ চেনেল এটা আছে খুব ধুনীয়া ধুনীয়া ভিডিঅ' বনাই আপোনালোকে চাব কৰিম কৰিম নিশ্চয় কৰিম লগ পাম নতুনকৈ আমাৰ বহুজনী ভিডিঅ' বনাব আৰম্ভ কৰিছে আৰু আপোনালোকে মৰম চেনেল দিব ছাবস্ক্ৰাইব কৰিব চেনেলটো তেতিয়াহে আগলৈ ভিডিঅ' বনাই যাব আৰু তেনেকৈ কৰাৰ বাবে আমাৰ এই বহু দুজনী খুব হাঁহি আছে খুব ধুনীয়াকৈ এহেঁতৰ বোলে ভিডিঅ' বনাব মন যায় কিন্তু বোলে ঘৰত গালি দিয়ে সেইটো কাৰণে নবনায় বোলে লাজ লাগে বোলে লাজ লাগে কিন্তু বনাবলৈ চবৰে মন যায় হয়নে বাৰু চবেই নোৱাৰে হয়নে অঁ ধন্যবাদ দেই মোক চাই থাকে বোলে আসলে আপনাদের সাই থাকার কারণে আমি এনেকে ভিডিও বনায় চলি থাকবো পাইছো হয় আসলে আপনাদের সাই ন হয় এইফালে সাই বলে দেই ধন্যবাদ আপনাদের সকলে চাওয়ার বাবে এনেকে সাই দেখিব তেনেকে আমি উৎসাহ পাও তেতিয়া আমি ভিডিও বনায় মানে হয় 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 আর এটা আমি লগে ভাগে গই কিনে এহাজ খামগে আর ন এটা খামগে আর গই আছো হেতত মানুষ ভিড় লাগি আছে আরম্ভ করব এটা বলক যাও ওকে আহি থাকো মই গই আছো বাই বাই আৰু এতিয়া পালোহি ইয়াত এইফালে চক গোটেই ৰাইজে একদম ধুনীয়াকে লোকে ভাগে খাবৰ কাৰণে গোটেইখিনি বহিছে এতিয়া হগাইদেউ হৈছেগে ৰাইজৰ মানে অনুৰোধ কমাই হয় আমাৰ আজিৰ মেডামিফিৰ ভোজনালয় অনুষ্ঠিত কৰা হৈছে মুকলি মঞ্চত আজি সকলোৱে মিলিজুলি এসাঁজ খোৱাৰ ব্যৱস্থা কৰা হয় হয় খুব ধুনীয়া এয়া চক সাতটা চৌখা লৈ মেলি সবতে বেলেগ বেলেগ আইটেম কে বনাই থকা হৈছে মই আপোনাক দেখাই আছো ইয়াত বনাই আছে ভাত আপুনি ভাত বনাইছে ন ইয়াত বনাই আছে ভাত ইয়াত বনাই আছে মাছ আৰু 7 কুইণ্টেল গাহৰি বনোৱা হৈছে আজি আৰু ইয়াত 80 কেজি সোমাই বোলে ন একেবাৰে 80 কেজি ইয়াত বনাই আছে আৰু এইফালে আৰু ইয়াত কিমান কেজি আছে দাদা ইয়াতো 80 কেজি 80 কেজি গাহৰি এই চক আহি যাওক কোনোবা যদি আছে 80 কেজি গাহৰি বনাই আছে ইয়াত 80 কেজি তাত 80 কেজি টোটেল বনাই আছে 7 কুইণ্টেল গাহৰি আহি যাওক এই চক ভাত ভর্তি মানে আজি মুঠতে হাজার হাজার মানুষে আহিব হাজার হাজার মানুষ খাই যাব কিন্তু খালি পেটে কোনো যাব নালাগে আপনার যোনে আহিব সবে পেট ভরা খাই যাব সবক পানি যোগান ধরে আছে মাঘেটা মকুমার আসলে মেডাম উদযাপন করা হয়েছে নিউ কলোনির গতি আপনার সকলকে নিমন্ত্রণ জানাইছো দেখাবে আপনাকে কি পাইছে না জানো কিন্তু ভালকে আসলে খাই যাব গাহরি লগতে ভাত ব্যবস্থা করা হয়েছে ইয়াত আপনি সুন্দরকে মাছের ব্যবস্থা করা আছে আপনাকে সুন্দরকে খাই যাব আর আপনাকে বিশেষ ইয়াত অভাব হবে ধন্যবাদ জানাই ধন্যবাদ ধন্যবাদ খুব ধুনীয়াকে অনুষ্ঠান করা হয়েছে একদম আর এইফালে খানা মানে ভাতর আয়োজন ভোজর আরম্ভ হয়ে গেল আর এইফালে আছে আমার আজি এই ভোজর আরম্ভণি তো হয়ে গেল এটা ভোজর কি কি বনাইছে কিমান মানুষ আহিব কি কেনেকুয়া কি প্ল্যানিং আমি প্রায় ইয়াত 7000 মানুষ আমি টার্গেট লৈছো হয় এবার আমি অল্প মার্ঘেরিটাত অল্প ডাঙর কৈছো হয় আমি ইতিমধ্যে মার্ঘেরিটা মেডাম ফি উপলক্ষে আমি একটা গান রচা হয়েছে আমার গায়ক আমার কণ্ঠশিল্পী পার্থজ্যোতি বৰা আর মঞ্জিত গগৈ নেতৃত্বের একটা গানও আমি বনোৱা হৈছে আৰু আমি আজি যি ভোজনালয়ত আমি প্ৰায় 7 কুইণ্টেল আমি গাহৰি ব্যৱস্থা কৰিছোঁ ইয়াত আছে আপোনাৰ আপোনালোকে দেখিব ইয়াত বিভিন্ন ইতিমধ্যে বহুতো লোক ইয়াত বহিছে আৰু খাব খাই আছে আৰু ইতিমধ্যে বহু প্ৰায় বহু ৰাতিলৈকে তাক খাই থাকিব হয় আৰু কি হয় আপোনালোকক আমি ধন্যবাদ জনাইছোঁ আপোনালোকে আমাৰ এই অনুষ্ঠানটো আজি বিশ্ব দৰবাৰত নিবলৈ মাৰ্ঘেৰিটা মেডাম ফিখন যিদিনে আপোনালোকে নিবলৈ আগবাঢ়ি আপোনাৰ মাজত আহিলে সেই হেতুকে আমি আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকক আমি জনাবলৈ পাই সুখী হৈছোঁ যে আমাৰ মাৰ্ঘেৰিটা সমষ্টি বিধায়ক সন্মানীয় বিধায়ক ভাস্কৰ শৰ্মা ডাঙৰীয়াই আমাৰ এই চেঙনৰ নামত ইতিমধ্যে 10 লাখ টকা দিছে আৰু 10 লাখ টকাৰে আমি আজি আমাৰ আধাৰ ইন্দ্ৰ স্থাপন কৰা হৈছে আৰু অসম ভাৰত চৰকাৰৰ যি ৰাজ্যসভা যে আমাৰ সাংসদ অসম চৰকাৰ সাং পবিত্ৰ মাৰ্ঘেৰিটা ডাঙৰীয়া আমাৰ ইয়ালৈ 25 লাখ টকা এটা তেখেতে অনুমোদন জনাইছে আমি তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকৰ চেনেলৰ যোগেদি আৰু আমাৰ মাজত আমাৰ যি আপুনি দেখিছে আমাৰ যি এই তোৰণখন আজি স্থায়ীভাৱে তোৰণো আমাৰ এখন নিৰ্মাণ হৈছে ইতিমধ্যে এই তোৰণখনৰ কথাটো ক'বলৈ গ'লে আমাৰ মানচাও ৰূপম গগৈ ডাঙৰীয়া তেখেতৰ পিতৃ হৰণত তেখেতে আমাৰ স্থায়ী এই তোৰণ আমাৰ ইয়াত নিৰ্মাণৰ ব্যৱস্থা কৰিলে আমি তেখেতৰ সেই হেতুকে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আপোনালোকক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোকে আমাৰ এই অনুষ্ঠানটো আপোনালোকে বিশ্ব দৰবাৰত প্ৰতিষ্ঠা কৰি আমাৰ এই অনুষ্ঠানটো যাতে আৰু আগবাঢ়িব আৰু আমাৰ এই মেডাম ফি চাউ চেঙনৰ প্ৰাংগণ যাতে আমি অনাগত সময়ত আমি এটা টুৰিষ্ট প্লেচলৈ আমি পৰিণত কৰিব বিচাৰিছোঁ যাতে ইয়ালৈ বিভিন্ন ধৰণৰ পৰ্যটক আহক আমাৰ ইয়াতে যেনেদৰে আমি ৰংঘৰ কাৰেংঘৰলৈ যাওঁ যাতে আমি বিচাৰিছোঁ যে মাৰ্ঘেৰিটা চাউ চেঙনত আমাৰ বিভিন্ন অঞ্চলৰ পৰা দেশ বিদেশৰ পৰা আমাৰ যাতে ইয়ালৈ তেখেতৰ পৰ্যটকসকল আহি আমাৰ ইয়াত আহে আমি এনেকুৱা ধৰণে আমি কৰিব বিচাৰিছোঁ আৰু আমি ইয়াত যিহেতু আমি মাৰ্ঘেৰিটাত সকলো জাতি জনগোষ্ঠীৰ লোকে বসবাস কৰোঁ সেইহেতুকে আমি সকলোৱে মিলি এই আহোম জনগোষ্ঠী আছে লগতে আমি ইয়াত মাৰ্ঘেৰিটাত থকা সকলো জাতি জনগোষ্ঠীয়ে মিলি আমি এই মেডামফিখন আয়োজন কৰোঁ হয় খুব ধুনীয়া আৰু আপোনালোকে যদি আমাৰ এই চেংলুং প্ৰাংগণলৈ আহে তেতিয়াহ'লে আপোনালোকে বহুতখিনি নজনা কথা জানিব আৰু আমাৰ তাতে আমাৰ এই আহোমসকলৰ ৰাজত্বকালত যিমানখিনি ৰজা আছিলে সকলোৰে নামবোৰ লিখি থোৱা আছে সেইবোৰ আপোনালোকে খুব ধুনীয়াকৈ জানিব পাব হয়নে বাৰু
আৰু হল আমাৰ মদনদেৱ ডাঙৰিয়া হয় এখেতে আমাৰ যে পানী টেংকিৰ ব্যৱস্থা কৰিছে আমাৰ প্ৰায় বহুত দিনৰ আগতে মানে প্ৰায় 10 বছৰ আগতে এখেতে আমাৰ যদিও মদনদেৱ কিন্তু আজি আমাৰ আহোম জনগোষ্ঠীত মিলি সেইটোকে ক'ব বিচাৰিছে যে আমি মাৰ্ঘেৰিটা সকলো জাতীয় জনগোষ্ঠী আমি একত্ৰিত হৈ থাকোঁ এখেতে এইটো ডিমাণ্ড কৰিছে হয় ধন্যবাদ জনালোঁ আপোনালোকক কয়েদেউ ইমান ধুনীয়াকৈ আপোনালোকে পানীৰ যোগানটো দিছে আৰু যে দেখিছিলে আপুনি যে খুব ধুনীয়াকৈ গায়ন বায়ন বজাই আছিলে আমাৰ ককাদেউ বজাই আছিলে আৰু এতিয়া বোলে ড্ৰেছ যে সলনি কৰি আহিলে এতিয়া খুলি দিয়া হ'ল বাৰু তাকে মাতখা লগাইছোঁ খুব ধুনীয়া আপুনি কিমান দিনৰ গায়ন বায়নত জড়িত এতিয়া প্ৰায় দুবছৰ হৈছে দুবছৰ হৈ গ'ল আজি মাৰ্ঘেৰিটাৰ মেডাম আমি খাবলৈ ভাস্কৰ দাৰ লগত ভাস্কৰ দাৰ বৌ আহিলে বৌ নমস্কাৰ কেনেকুৱা লাগিলে গমেই নাপাইছিল ডিব্ৰুগড় ডিগবৈ ছোৱালী হৈ পেলাই আজিলৈকে এনেকুৱা আয়োজন হয় বুলি হয় নেকি ডিগবৈত বহুতে হয়তো নাজানিব পাৰে মই আজি কৈ দিছো আৰু দেই তো ভাস্কৰদা বৌ ঘৰ ডিগবৈত আৰু ভাস্কৰদা যদি আমাৰ এইফালে আহে তিনিচুকীয়া যদি ক'ৰবাত প্ৰগ্ৰাম থাকিলে বৌ ঘৰতে থাকে আৰু বৰ টেঙৰ মানুহজন এইফালে ভাস্কৰদাৰ বেটী অ বেটী কি কৈছা জানো তাইক আপোনালোকক মেডাম মাফি শুভেচ্ছা আছিলো দেই কেনেকুৱা লাগিছে আজি আহি ভালেই লাগিছে আহি ইয়ালৈ আহি হয় আৰু আপোনাৰ কেনেকুৱা লাগিছে মোৰ খুব ভাল লাগিছে আহিছে না আগতে ইয়ালৈ আগতে ইয়ালৈ অহা নাই বাৰু আজি আহিছো ভাল লাগিছে আৰু আগন্তুক আহি থাকিম আহি থাকিব আৰু আলু পোলাও আৰু এয়া গাহৰি মাংস গাহৰি মেডাম মাফিটো লাগিবই লাগিবই এইটো আমাৰ পৰম্পৰা পৰম্পৰা এয়া আমি আমাৰ লোক লাও আৰু গাহৰি মাংস নহ'লে আমাৰ কোনো পৰ্বই নচলে পৰ্বই নচলে আজি হে কেন্দ্ৰীয়ভাৱে উদযাপন কৰা মেডাম মেফিৰ সমূহ আমাৰ বন্ধুবৰ্গ জ্ঞাতিবৰ্গ হয় আজি সুন্দৰ ইয়াত এটা ৰাইজৰ সমাৱেশ হৈছে ভাল লাগিছে আৰু লগতে আমাৰ সৌৰভ কাইকো লগ পাই মই বহুত হেপী ধন্যবাদ ধন্যবাদ আৰু আমাৰ ককাইদেউহঁতে ককাইদেউহঁতে পাইছেনে ভালকে মেডাম মণিপুৰ যে এ ৱাও পুৰা পাঁচজন মণিপুৰ ছে ৱাও বঢ়িয়া এইফালে চাওক মণিপুৰ পৰা আহি গ'ল মেডাম মাফি খাবৰ কাৰণে তো আপোনালোকো আহক ঠিক হে বৌ মিলতাই ফিৰ ৰাইজেতো খালে ৰাইজক খোৱা দেখালোঁ এতিয়া নিজেতো খাব লাগিব কিমান ভিডিঅ' বনাওঁ এতিয়া নিজে খাবলৈ বহিছোঁ আৰু এইফালে মই দেখিছোঁ এইফালে বৌ বহিছে আৰু বহিছে ন এইফালে ভণ্টিয়ে হাতখন ধুবলৈ আৰম্ভ কৰিছে আৰু এইফালে বৌ আৰু ভাস্কৰ দা আমি মানে গাহৰি নাখাওঁ দেই চাৰিজনে আপোনালোকে গাহৰি নাখায় অ চাৰিজনে নাখায় তাইতো খায় বেছি তাই খাই বেছি মাজত ক'বলৈ বেয়া পাইছে আপুনি ফচাই দিছে বেচেৰি আৰু এইফালে আমাৰ অশোকে এই পি এম পল্লৱী খাই আছে খাওক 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 খানা মেইন নাই খোৱা ন খাওক আৰু এইফালে বৌ খাইছে খাওক কিবা লাগে নি গাহৰি চাহৰি লাগিব নেকি কিবা নালাগে আৰু ভাই চিকেন ল'ব চিকেন অ'কে অ'কে খাওক খাওক দেই নিজেও খাওঁ ৰাইজকে আপুনি খালে নাই মই খালো খালো এতিয়া তোমালোকৰ কাৰণে আছো আৰু নোৱাৰাখিনি আকৌ দি দিবা আকৌ খাই দিম বাহ বঢ়িয়া বঢ়িয়া আৰু এতিয়া খোৱা বোৱাটো হ'ল আৰু এতিয়া বোলে ভাস্কৰদা যায়গে মই আছো অলপ দেই কেনেকুৱা আজি পৰিৱেশটো কেনেকুৱা আজি আহি কেনেকুৱা পালে এই একদম ইমান মানুহ সমাগম কমিটিও গম পোৱা নাছিল পুৰা 7 কুইণ্টল 8 কুইণ্টল গাহৰি চফা আমি ৰাতৰ ভাগৰ পৰা উলিয়াবহে পাৰিছোঁ ঠিক আছে আৰু যি আয়োজন যে তেওঁলোকৰ যি পবিত্ৰ মানে পূজা চূজা এইবিলাক সকলো চাই খুব ভাল লাগে যায় আৰু ন তেতিয়াহ'লে চাই থাকক আপোনালোকে ভাল লাগে গৈ থাকিব মই আছো বাৰু অলপ দেই আপোনালোকে যাব হেপী জাৰ্ণি অ'কে থেংক ইউ থেংক ইউ থেংক ইউ আৰু এইফালে বৌ যাব লৈছে অ'কে বৌ যাব বাই বাই বেটি বাই বাই মেডাম মেফিত অহাৰ পিছত গাহৰিৰ লগত ভাতটো খালোঁ যদি ৰহি নাখাওঁ তেতিয়াহ'লে মেডাম মেফিত এখন প্ৰসাদে পোৱা হ'ল সেয়াহে মেইন প্ৰসাদ আৰু এতিয়া প্ৰসাদ খাই আছোঁ সেয়া মেডাম মেফিৰ প্ৰসাদ আৰু প্ৰসাদৰ লগত মেডাম মেফি আহিলে যদি মই ৰহি এগিলাচ নাখাওঁ নহ'লে মেডাম মেফি কি খালোঁ অঁ প্ৰথমে খোৱাটো বগা আছিলে এতিয়া অলপ দেখিছে ৰঙচুৱা এইটো মানে অলপ এইটো অৰিজিনেল ৰহি বোলে কেইবাটাও কোৱালিটি চব কোৱালিটি টেষ্ট লৈ আছোঁ আজি খাই খাই কেনেকুৱা লাগে আপোনালোকক কৈ যাম বাৰু আপোনালোকে দেখিলে খুব ধুনীয়াকৈ পূজা পাঠ কৰা হৈ গ'ল পূজা পাঠ কৰাৰ পাছত আমি আকৌ ৰহি হাতো খালোঁ এনে ভাতো খালোঁ আৰু এইফালে এতিয়া যোনখিনি আহোমসকলৰ ট্ৰেডিশ্যনেল ড্ৰেছ যোনটো মানে জাতীয় সাজপাৰ এইফালে আমাৰ বাইদেউসকলে পৰিধান কৰি আছে তো মই জাতীয় সাজপাৰৰ বিষয়ে সুধিছোঁ এয়া তুমি মূৰত যে পিন্ধি আছা কি বুলি কয় ফাৰুক বুলি কয় আৰু এইখন ফাঁচি অঁ ফাঁচি বুলি কয় ফাঁচিন অঁ এই মানে মেখেলা মেখেলাখন কি বুলি কয় ফাচেন ফাচিন আৰু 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 এইটো এইটো চোলাটো যোনটো পিন্ধি আছে
I do subcon bully no. Khub dhuniya lagise asok ekdom traditional dress hot sobe khub dhuniya ke pindi ase baro tai otoni pindi asle ba tai porai lole baku dhuniya aru eya rohi a look lao bully koy no amar loro pani ne por pani ne puta na hai mana duta ase pani miss na kore hetu lam lao আজি এই মেডামাসিত মেইন পূজা ভাগ যেনে এই হালতে হয় এই হালৰ বিষয়ে আমাৰ এই নিছাদকে হুদুছন ধুনিয়াকে নিছাদৰ কব আৰু এই নিছাদৰ কক্ষন আজি এই পৰম্পৰা আজি চাউলু চকা পাৰে জি ধৰণে পৰম পিতৃ কই মাতৃ পিতৃ দেউতা হৰ যিখনে কৰি গৈছে তেওঁলোক চাউলু চকা সাইডত কৈছিল আজি হেই ধৰণে আমাৰ ইয়াত আই এ Unusko production of আমি কইবলে বাধ্য হৈ আছো আৰু হেখিনি নিয়মনতে কইবলে আগৈ এখিনি কো খাওখম দেব খাওখম মানে জল দেবৰা না আইলেংদি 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 নকো কই তাৰ পিছত জান চাও জান দেৱতাৰ গুৰু কই যো তাৰ পিছত লেংদন লেংদন হৰগৰ লুপৰি জান আই লেংদন এখিনি কমে খাও পাই জান চাও আমা লিংগন কোনতে চাও ফা পেট খাম খাম বং খাম খাম তুমিং তুতে লুগরে ফালং সংসা জানং জানং কেপটং মু সংসা জানং জান কি পাই নাংলা রে খুনখান নাংলা সামনু চাও কাও তাপছে মট কম টাই কম তাত হাত জন নাই হে হাত জন কি কারণে হইলে লিংগন হাত পুত্র হে হাত পুত্র হওয়ার কারণে গুটেখি বলচৌধি কাই ধুমুহার বটা জল নো ডুবুরি বর্জ্যপাত সকলখিনি হাতজনক গোটেইখিনি অধিপাত কৰোঁতে আজি এইখিনি ঐক্য তাৰপিছতে মটকুমটাই দিনৰ বাৰ তিথি নক্ষত্ৰ এইখিনি কাৰণে মটকুমটাই গৈছে তাৰপিছতে আহিলে কি আহিলে জাচিং শিক্ষাৰ বিনীতা গগৈ খিচমিচ ইউটিউব বুলি আছে বিনীতা গগৈ খিচমিচ ইউটিউব মানে যি টি ভিডিঅ' দিব নেকি একদম খিচমিচ আৰু এয়া আমাৰ সভাপতি চাও গোপাল বৰুৱা ডাঙৰীয়া আৰু এইফালে আমাৰ চাও ৰাজীৱ ডাঙৰীয়া আজি খুব ধুনীয়াকে আপোনালোকে দেখিলে মেডাম অফি উদযাপন কৰা হ'ল আৰু কওকচোন কয় দিয়ক এতিয়া শেষত ৰাইজে খুব ধুনীয়া সমাজৰ ৰাইজে খুব আহিছে মানে ভাল লাগিছে প্ৰথমে মই তোমালোকক প্ৰথমে ধন্যবাদ দিব লাগিব আপোনালোকে যি ধৰণে আজি আমাৰ এই মাৰ্ঘেৰিটা আমাৰ যি মেডাম অফি অনুষ্ঠান পাইছে 2023 বৰ্ষৰ মাৰ্ঘেৰিটা মেডাম অফি উদযাপন ধন্যবাদ তোমালোকে যি ধৰণে আজি আমাৰ প্ৰচাৰ বিশ্বদৰবাৰ যি প্ৰচাৰ কৰিব লাগিছে মই প্ৰথমে তোমালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু এটা কথা ক'ব লাগিব আজি তোমালোকে দেখিলা যে আমাৰ ইয়াত বা আপোনালোকে দেখিলে আমাৰ ইয়াত ইমান আহোম জনগোষ্ঠীৰ লগতে ইয়াত থকা বিভিন্ন জাতীয় জনগোষ্ঠীৰ লোকসকল আমাৰ ইয়াত আহিলে আমাক একত্ৰিত হৈ আমি যিদিনা আজি আমাৰ অনুষ্ঠান ভাগি কৰিলোঁ খাদ্যতেই হওক বা আপোনালোকৰ এই বিভিন্ন ধৰণৰ মুকলি সভাই হওক বটা বিভিন্ন অনুষ্ঠানেই হওক বা বিভিন্ন পূজা পৰ্বতেই হওক বিভিন্ন ধৰণৰ ব্যক্তি আহি আমাৰ সেৱা লৈছে সেইটোকে আমি সঁচাকৈ গৌৰৱান্বিত যে আজি আমি এই সকলো জাতি জনগোষ্ঠী আমি একত্ৰিত হৈ আজি আমি মাৰ্ঘেৰিটাখন আমি সঁচাকৈ বাসবাস কৰিছোঁ আমাৰ যে জাতি ভেদ প্ৰথম ইয়াতে প্ৰমাণিত হ'ল কথা ক'ব লাগিব আমাৰ যি পৰম্পৰা আহোম পৰম্পৰা আমাৰ প্ৰথমতে আমাৰ ৰহি হওক দেউ ৰহক বুলি কয় আপোনাৰ কেতিয়াবা আজি যিদিনা আপোনাৰ তোমালোকে আপোনালোকে দেখিলে যে কুকুৰাৰ পৰা আদি কৰি গাহৰিৰ পৰা আদি কৰি তো ঠিক তেনেধৰণে আজি আমি এইবিলাকত থৈ দি আমাৰ যিদিনা চুকাফা চাউলুং চুকাফাই আমাৰ যি ই আমাৰ পৰম্পৰা মানে আপোনালোকে ধৰক মেডাম মেফি মানে আমাৰ ডাঙৰ পূৰপুৰুষক আমি পূজা কৰা এটা পূজা হয় ঠিক তেনেধৰণে আপোনালোকক অহাৰ বাবে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আজি আমি ভাবিছোঁ আমি সঁচাকৈ সফল সমাপ্তি ঘটিলে বুলি আমি ভাবিছোঁ আৰু ইমান মানুহৰ আমি মাৰ্ঘেৰিটাবাসী ৰাইজৰ ইমান সহযোগ পালোঁ সঁচাকৈ আমি নথৈ আনন্দিত যদি আমি নজনাতে কাৰোবাক যদি কিবা এটা কৈ পালোঁ তথাপি আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আমি ক্ষমা বিচাৰিছোঁ আৰু আপোনালোকৰ সহায় সহযোগিতা আজি আমাক এই অনুষ্ঠানভাগীয় সাফল্যৰ মধ্যে কৰাত আমি সফল বুলি ভাবিছোঁ আৰু পুনৰবাৰ মই আমাৰ যি সৌৰভ কাইলৈ আমাৰ যেনেধৰণে আমি নিমন্ত্ৰণ জনালোঁ আপুনি যেনেধৰণে আহিলে আমাৰ মাজত উপস্থিত হ'লি আমাৰ যি অনুষ্ঠান ভাগি আপুনি বিশ্বদৰবাৰত আপুনি প্ৰতিষ্ঠা কৰিব বিচাৰিছে বা প্ৰতিষ্ঠা কৰিছে আমি আপোনাকো ধন্যবাদ জ্ঞাপন কৰিছোঁ ধন্যবাদ আৰু ভাল লাগিল আজি আহি আৰু এনেকুৱাকৈ যাতে আৰু অহা বছৰ পাতক আৰু ধুনীয়াকৈ পাতক আৰু অহা বছৰ আৰু ধুনীয়াকৈ আৰু ডাঙৰকৈ হ'ব তাকে কামনা কৰিলোঁ আৰু আজি ভিডিঅ'টো ইমানতে কৈ আপোনালোকক সামৰণি মাৰিছোঁ ধন্যবাদ